নমস্কার, ফ্রাইডে ফোকাসর আজির অনুষ্ঠানলৈ আপনালোক সকলকে পুনর্বার স্বাগতম জানাইছো। আমার এই ফ্রাইডে ফোকাস অনুষ্ঠানত ইতিমধ্যে আপনালোকে দেখা পাইছে যে নিরি নাইনের সাথে জড়িত ওয়েব সিরিজের প্রডিউসার ডাইরেক্টর সকলের সাথে আমি কথা বতরা পাতো আর তেওঁলোকৰ যাত্রার বিষয়ে কিছু কথা আমি নিজে জানিবলৈ চেষ্টা করো, আপনাদেরকে জানাবলৈ চেষ্টা করো। গতি এই যাত্রার এক অংশ হিসাবে নিরি নাইনত প্রচারিত আন এখন বহুলভাবে সমাদৃত সকলে ভালপোৱা এখন ওয়েব সিরিজ, খুব সুন্দর মেসেজ থকা এখন ওয়েব সিরিজ, খুব সুন্দর একটা বার্তা লৈ আরম্ভ হওয়া এখন ওয়েব সিরিজ প্লিজ হেল্প মি। এই প্লিজ হেল্প মি খনের পরিচালক তথা স্ক্রিপ্ট রাইটার নবজ্যোতি ডেকাক আজি আমার এই ফ্রাইডে ফোকাস অনুষ্ঠানলৈ নিমন্ত্রণ জানাই আনিছো। আমি তেখেতৰপৰা তেখেতৰ যাত্রার বিষয়ে জানিম, লগতে প্লিজ হেল্প মি নামৰ এই ওয়েব সিরিজখনে কি কবলৈ চেষ্টা কৰিছে, তার লগত জড়িত কলা কুশলীসকলে কেনেকৈ কাম কাজ কৰিছে, তেওঁলোকৰ যাত্রা কেনেকৈ আৰম্ভ হৈছিল, কেনেকৈ তেওঁলোক নিৰি নাইনলৈ আহিল, কেনেকৈ আপোনালোকৰ ওচৰলৈ গ'ল, এই গোটেইবিলাক কথা আমি জানিবলৈ চেষ্টা কৰিম এই ওয়েব সিরিজখনৰ উদীয়মান পৰিচালক তথা স্ক্রিপ্ট রাইটার নবজ্যোতি ডেকাৰ পৰা। নবজ্যোতি ডেকা, আপোনাক আমাৰ ফ্রাইডে ফোকাস অনুষ্ঠানলৈ স্বাগতম জানাইছো। ধন্যবাদ। হ্যাঁ, ইতিমধ্যে আমি প্লিজ হেল্প মি চাইছো, প্লিজ হেল্প মির সতে জড়িত ব্যক্তিসকলৰ বিষয়ে আজি আমি আপনার মুখেৰে শুনিম কেনেকৈ লিখিলে, কিয় লিখিলে, এই গোটেই কথাবিলাক আমি আলোচনা কৰিম। আলোচনা কৰাৰ আগতে মই আপোনাৰ পৰা জানিব বিচাৰিম প্লিজ হেল্প মির সতে জড়িত ব্যক্তিসকলৰ বিষয়ে, স্ক্রিপ্ট কাৰ আছিলে? পুনতে নিৰিনাইনৰ কর্মকর্তার লগতে জোনমণি দেবী বাইদেউ কাউণ্ডক ধন্যবাদ জানাম। তেখেতে বিভিন্ন ধরনের পদক্ষেপ হাতত লৈছে উদীয়মান শিল্পীসকল আগুয়াই নিয়ার কারণে, আর তেখেতৰ এই প্রচেষ্টা কিছু সাহসী প্রচেষ্টা, তেখেতৰ এই প্রচেষ্টাক আমি শলাগ সদায় লব লাগিব। সেইটো ধন্যবাদ, ধন্যবাদ। তারপিছত আহিম মই আপুনি কোৱা কথাৰ উত্তৰ দিবলৈ। হয় হয়। যদি রাইজে আমার ওয়েব সিরিজখন চাইছে, ইতিমধ্যে টেলিকাস্ট হৈ গৈছে আৰু আছে এতিয়াও আমাৰ আছে আছে নিৰিনাইনত এতিয়াও মানুহে চাব পাব। হয় হয়। যদি তেখেতসকলে চাইছে, চোৱা সকলেতো বুজি পাইছে নিশ্চয়, আৰু যিসকলে চোৱা নাই তেখেতসকলক মই এইটোৱেই কম যে এই প্লিজ হেল্প মি এটা মেছেজ, তাৰমানে গোটেই ষ্টৰিটো ক'ব নালাগে, ৰাইজে চাই ল'ব। তাৰমানে আমাৰ জাষ্ট এইটোৱেই কৈছো যে আমাৰ বহুত ব্যস্ত পৰিয়ালে ল'ৰা ছোৱালীৰ কাৰণে কাম কৰে, কিন্তু ল'ৰা ছোৱালীক পাহৰি পেলাই যেতিয়া কাম কৰে, ল'ৰা ছোৱালীয়ে তেতিয়া কি গতি কি গতিপথ নিজে বাছি লয়, সেইটোহে ইয়াত আচলতে দেখুওৱা হৈছে। হয় হয়, ঠিকেই, খুব সুন্দৰ এটা মেছেজ যিসকলে চাইছে জানিছে, আৰু যিসকলে নাই চোৱা তেখেতসকলক এনেই হিণ্ট এটা দিছে আৰু আমাৰ ডেকাই, যে হয় আমি 24 ঘণ্টা কাম কৰোঁ, আমি এনেকুৱা এতিয়া মহানগৰ জীৱনত সাধাৰণতে দেখা যায় যে মাক বাপেক দুয়োৱে ব্যস্ত, দুয়োৱে কাম কৰে, কৰ্মস্থলীলৈ ওলাই যায়, বহুত কষ্ট কৰি বহুত ধন টকা পইচা ঘটে, ধন টকা পইচা ঘটাৰ যুঁজখনত তেওঁলোক নামি পৰে। ধন টকা পইচা কাৰ কাৰণে ঘটে? নিজৰ সতি সন্তানৰ কাৰণে ঘটে। কিয় ঘটিছে? যে আমাৰ ল'ৰা ছোৱালী যাতে ভালকৈ থাকিব পাৰে। কিন্তু যাৰ কাৰণে ধন টকা পইচা ঘটিছে, তেওঁলোকে মাক বাপেকৰ পৰা সময় নোপোৱাৰ ফলত, মাক বাপেকে তেওঁলোকক সময় নিদিয়াৰ ফলত আচলতে তেওঁলোকে কি বিচাৰিছে সেই কথাটো মাক বাপেকে গমেই নাপায়, আৰু সেই ফলশ্ৰুতিতে সেই ল'ৰা ছোৱালীবিলাকে কেতিয়াবা বেলেগ কিবা কিবি পথলৈ গতি কৰে। গতিকে এনেকুৱা ধৰণৰ এটা পৰিৱেশত এটা প্লট তেওঁলোকে চিন্তা কৰি প্লিজ হেল্প মিৰ দৰে এখন ৱেব ছিৰিজ নিৰ্মাণ কৰিছে। খুব সুন্দৰ এখন ৱেব ছিৰিজ, মেছেজটো খুব ভাল। আপোনালোক যিসকলে চোৱা নাই তেখেতসকলক মই নিৰি নাইনত ইতিমধ্যে প্ৰচাৰিত আৰু এতিয়াও চলি আছে, চাব আপোনালোকে। আৰু এতিয়া আমি মই ডেকাৰ পৰা জানিব বিচাৰিম আঁৰৰ ব্যক্তিসকলৰ বিষয়ে, যেনে ধৰক স্ক্ৰিপ্ট কোনে লিখিলে, কোনে আপোনাৰ ছাউণ্ড ডিজাইনিং কৰিলে, তাৰপিছত মেকআপ কেনেকুৱা আছিল, কষ্টিউম কেনেকুৱা আছিল, এই গোটেই বিষয়বোৰ আঁৰৰ যিসকল ব্যক্তি আৰু, হয় সম্পাদক, তেখেতসকলৰ নাম সদায় ল'ব লাগিব। হয়, তেখেতসকলৰ মানে অবিহনেতো কোনো কামেই সম্ভৱ নহ'ব আমাৰ এই, গতিকে আমাৰ স্ক্ৰিপ্টৰ পৰিকল্পনা মৰি আছিলে। হয়, তাৰপিছত সম্পূৰ্ণ স্ক্ৰীন প্লেটো মোৰ হাততে পৰিলে লাষ্টত, কাৰণ এজনক দায়িত্ব দিছিলোঁ, তেওঁ কিবা বিশেষ কাৰণত নোৱাৰিলে কৰিবলৈ, গতিকে মই গোটেইখিনি চম্ভালি ল'লোঁ, ডাইৰেকশ্যনো মই কৰিলোঁ, ডি অ' পি মোৰ নিজৰ ল'ৰা ঋকি কাশ্যপ তেওঁ কৰিলে, তাৰপিছত মেকআপত অলি শইকীয়া বুলি আছিলে তেওঁ কিছু কৰিছে, মেকআপ খুব ভালেই কৰিছে তেওঁ, আৰু বাকী আপোনাৰ ছাউণ্ড ডিজাইনিং আপোনাৰ প্ৰেমনাথ বুলি এজন আছিলে, তেওঁ কৰিছিলে আপোনাৰ ছাউণ্ড ডিজাইনটো, আৰু মানে প্ৰথমতে কৰিছিলোঁ মই, তাৰপিছত মই তেওঁক দিলোঁ, তাৰপিছত আৰু এডিটিং মোৰ ল'ৰাই কৰিছে, আৰু তেওঁৰ লগৰ এজন বাবু বুলি আছিল তেওঁ কৰিছে,
আৰু এনেকে এইখিনি আৰু বহুত বিশেষ আমাৰ মানুহ নাছিলে, আমাৰ অলপ কম মানুহ আছিলে, কম মানুহৰ দ্বাৰা আমি কৰিছিলোঁ। খুব সুন্দৰ হৈছে বস্তুটো, মানে কম মানুহৰ দ্বাৰা কৰিছে যদিও আপোনালোকৰ বস্তুটো জেগাত আছে, মানে বেছি। আৰু এজন ব্যক্তি আছে আৰৰ, মোৰ সৈতে খুবেই জড়িত হৈ গৈছিলে, জিতেন ভূঞা। তেওঁ অকল প্ৰডাকশ্যন কণ্ট্ৰলাৰে নহয়, তেওঁ মোৰ এচিষ্টো হৈছিলে, প্ৰডাকশ্যন কণ্ট্ৰলাৰটো হৈ মানে এভৰিথিং। আচ্ছা আচ্ছা, গোটেই ৱেব ছিৰিজখন কান্ধত লৈ পেলাই ঘূৰি ফুৰাৰ নিচিনা হৈছে। হয় হয়, আপোনাৰ এই পিছত গান এটা এটা ট্ৰেইলাৰ এটা গানৰ সেই বিষয়টো অকণমান, তাত এগৰাকী শিল্পী আছিলে, হয় হয়, তেওঁ আছিলে আপোনাৰ, তেওঁ আছিলে আপোনাৰ হেৰিয়াৰ গুৱাহাটীৰে ছোৱালী, কিন্তু মানে বিয়া হোৱাৰ পিছত তেওঁ বাহিৰলৈ যাব লগা হ'ল। বাহিৰত গৈ পেলাই আহি সেইদিনাখন মই মানে জাষ্ট এডিটিং এটাৰ কাম কৰি আছিলোঁ, তেনেকুৱাতে এই গানটোৰ কথা ভাবি আছিলোঁ যে আমি এটা কিবা এটা থিম সং যদি দিব পাৰিলোঁ হয় তেতিয়া আৰু অলপ ভাল হ'ল হ'লহেঁতেন। এনেকুৱা কৰি থাকোঁতে তেওঁৰ উপস্থিতি হ'ল, তেওঁৰ উপস্থিতিত মানে মই কথাষাৰ ভাবি আছিলোঁ আৰু তেওঁক লগে লগে ক'লোঁ যে জান তুমি গানটো গাই দিয়া, তোমাৰ মুখত ভাল লাগে। তেওঁ আমেৰিকাত নে গৈ থাকে? হয় হয় হয়, আমেৰিকাত থাকে। তেওঁ এটা আপডেট দিছিলে ফেচবুকত, তাৰপিছত তেওঁ ক'লে কি মোৰ দ্বাৰা হ'ব জানো, আজি বহুত বছৰ আগতে গাইছিলে, এতিয়া গোৱা বাদেই দিছোঁ, এতিয়া বাথৰুম ছিংগাৰ হৈ গ'লো। মানে গোৱাৰ পিছত মই বোলো নহয় তুমি ট্ৰাই কৰা, তোমাৰ বেষ্ট আছে। তেওঁ বহুত আগতে গান গাইছিলে আৰু এতিয়াও গায়, আৰু এতিয়া খালি মানে মানে হেৰিয়াত ফিল্ডত নাগায় আৰু, এনেকুৱা কিছুমান কাৰণত গায় আৰু। এতিয়া তেওঁ সেই গানটো গালে আৰু সেই গানটো মই লিখিলোঁ, সেই গানটোৰ সুদূৰ আমেৰিকাৰ পৰা তেখেতৰো আচলতে নিৰি নাইনৰ লগত জড়িত হোৱাৰ এটা সেইটো যুৱ সংযোগ মানে হৈছিল আৰু, গতিকে আহিল, তেখেতো জড়িত হল, প্লিজ হেল্প মি, তেখেতে গান এটা গালে, ভালো লাগিল আমাৰ সকলোৰে। আৰু তেখেতে মই তেখেতৰ ফেচবুকৰ লাইভ এটা তেওঁ দিছিলে, মই দেখিছোঁ সেইটো, তেওঁ খুব সুন্দৰকৈ ফেচবুক লাইভ দিছে, দি সকলোকে অনুৰোধ জনাইছে আমেৰিকাৰ পৰা আহি তেখেতে এখন মানে ৱেব ছিৰিজৰ নিৰি নাইনৰ ৱেব ছিৰিজত অকণমান গান গাবলৈ সুযোগ পাইছে। তো তেখেতে মানে খুব মানে নিজে সেই বিষয়টো লৈ খুব উৎসাহিত আছিলে আৰু খুব ধুনীয়াকৈ ফেচবুক লাইভ এটা দিছিলে, আমি সকলোৱে দেখিছিলোঁ। গতিকে যা হওক, মানে সকলো যোগসূত্ৰবোৰ আচলতে সংযোগবোৰ তেনেকৈয়ে হয়, তেনেকৈ হৈ যায়, যেতিয়া য'ত হ'ব লগা থাকে হৈ যায় গোটেই বস্তুবিলাক। আচ্ছা, মই আপোনাৰ পৰা জানিব খুজিম, আপোনালোকৰ প্লিজ হেল্প মি ৱেব ছিৰিজখনৰ যিগৰাকী অভিনয় শিল্পী মুখ্য চৰিত্ৰত অভিনয় কৰিছিল, খুব সুন্দৰ অভিনয় কৰিছিল, খুব মেথিয়ৰ অভিনয় কৰিছিল, কিন্তু নৱাগতা বুলিয়ে ক'ব লাগিব, তেওঁক মই আগে পিছে কোনো মানে দেখা নাই, সেইকাৰণে নৱাগতা অভিনেত্ৰী বুলিয়ে কৈছোঁ, খুব ভাল লাগিছে। তেখেতৰ বিষয়ে অকণমান মই জানিব বিচাৰিম। কৃষ্টি একচুৱেলি প্ৰফেশ্যন তেওঁৰ মডেলিং হয়, আৰু মডেলিঙৰ পৰা তেওঁ হয়তো কেতিয়াও ভবা নাছিলে যে তেওঁ এক্টিং লাইনত কৰিব। তেওঁ অলৰেডি যিদিনাখন মোৰ লগত কথা পাতিছে সেইদিনাখন কৈছে যে দাদা মই আপোনাৰ লগত যে কথা পাতিছে, আপুনি মোৰ নাম 10 নম্বৰ মানুহ, 10 নম্বৰজন মানুহ, আৰু আপুনি মোৰ দুষাৰ কথাতে মোক ৱেব ছিৰিজখন কৰিবৰ কাৰণে আগবঢ়াই নিছে। গতিকে তাৰমানে 9 জনে তেওঁক ৰিজেক্ট কৰিছে। মই তেওঁৰ ফেচ চাই পেলাই নহয়, তেওঁৰ দুটামান ৱৰ্ডত মই তেওঁক ছিলেক্ট কৰিছিলোঁ। সেইটো কাৰণে কি, তেওঁৰ যিটো কথোপকথন আছে, কথাৰ ভংগীমা আছে, তেনেকুৱা এজনী ছোৱালীয়ে লাগে। যিজনী ছোৱালীয়ে নেকি আপোনাৰ কথা গণি গণি কয়, গণি গণি কয়টো মানুহৰ ফিল হ'ব, আৰু তেওঁ যেতিয়া আপোনাৰ এটা মানুহৰ এটা ষ্ট্ৰাকচাৰ এটা আহে বডিত, সেই বডিটো তেওঁ আছিলে তাৰমানে। আপোনাৰ মানে ৱেব ছিৰিজখনৰ যিটো কেৰেক্টাৰ, সেই কেৰেক্টাৰটো মানে তেনেকুৱা এগৰাকী অভিনেত্ৰী আচলতে বিচাৰ লাগে আপোনাক, মানে খুব টাফ হ'ব লাগিব। তেওঁ মানে সেই চৰিত্ৰৰ লগত জড়িত ছোৱালী আৰু কৈছিলে যে তুমি, আৰু ছেকেণ্ডলি আৰু এটা কথা, তাই আপোনাৰ হ'ল কৃষ্টি, চৰিত্ৰটো ঠিক তেনেকুৱাই হ'ল, মিষ্টি। গতিকে তাইৰ নামটোৱে আৰু বেছি তাইক ক্লোজ কৰাই দিলে, ক্লোজ কৰাই দিলে। ভাল অভিনয় কৰিছে কৃষ্টিয়ে, চাইছো মই, মানে দেখাটো ধুনীয়া ছোৱালীজনী আৰু তেওঁ অভিনয় খুব ভাল কৰিছে, মানে মেচিয়ৰ্ড অভিনয় কৰিছে, ভাল লাগিছে। আৰু বাকী গোটেই যিখিনি আপোনাৰ মানে কাহিনীৰ যিটো গতি, গতিটো আপোনাৰ শেষত আমাৰ সমাজত যিটো এটা মানে বিষবাষ্প, ড্ৰাগছৰ দৰে এটা বিষবাষ্পই যেনেকৈ সমাজখনক আমাৰ কলুষিত কৰিছে, যথেষ্ট বিপদত পেলাইছে আমাৰ নতুন জেনেৰেশ্যনক, সেই বিষয়বস্তুটোক আপুনি আচলতে সেইটোও আপুনি হাইলাইট কৰিছে আপোনাৰ ৱেব ছিৰিজখনৰ জৰিয়তে। গতিকে সেই বিষয়বিলাকো আচলতে আমি অভিভাৱক হিচাপে
কথাবিলাক গুরুত্ব দিব লাগে নহয় জানো হয় সেই আপুনি সেই কথাবিলাক লেখোতে আপুনি কেনেকুৱা ধৰণৰে মানে সমাজত তেনেকুৱা সমস্যাবিলাক আপুনি দেখি পেলাই মানে আপুনি মাক দুইজন মাক দেউতাক দুইগৰাকীয়ে মানে পলিটিক্সৰ লগত জড়িত ৰাতিপুৱা গ্ৰিলত তলা মাৰি থৈ গুচি যায় ল'ৰা মানে এইটো এটা কাল্পনিক নহয় পুৰা ড্ৰামা কৰে গ্ৰিলখন তলা মৰা আছে গ্ৰিলৰ বাহিৰত তেওঁ যাব নোৱাৰে তাৰ ভিতৰত এইখিনি কৰে খোৱা বোৱা এভৰিথিং তাৰ হাতত সি কেনেকে খায় কেতিয়া খায় কোনো ধৰণৰ কথা নাই মাক দেউতাক আহিব নটাত আহি পেলাই তাক অকণমান অকণমান তেতিয়া অকণ চোৱা চিতা কৰে শুবলৈ হ'ল ল'ৰা শুবৰ সময় হৈ গ'ল এনেকুৱা এতিয়া সেইখিনি বস্তু মোৰ মনত ভাঙি আছিলে সৰুৰে পৰা আৰু এতিয়া যেতিয়া মই আপোনাৰ কেমেৰা বা আপোনাৰ চিনেমাৰ লাইনত জড়িত হ'ব ধৰিছোঁ তেতিয়া সেই ষ্টৰিটোৱে মোক বাৰে বাৰে কৈ আছিল যে তুমি এনেকুৱা এটা ষ্টৰি বনোৱা গতিকে সেই ষ্টৰিটো মই বনালো কাৰণ মানে ঠিকেই কৈছে আপুনি যে আমি পলিটিক্সত জড়িত হওক বা চাকৰি হওক বা কিবা সূত্ৰে হওক মাক বাপেকে যে সময় দিব নোৱাৰে ল'ৰা ছোৱালীক সেই সময়ছোৱাতে আচলতে ল'ৰা ছোৱালীবিলাকে মানে এটা বেয়া পথলৈ নিজে নিজে এটা বেলেগ গতি লৈ লৈ লয় হয় এইটো এটা মানে অভিভাৱক হিচাপে বিষয়টো আমি সকলোৱে গুৰুত্ব দিব লগা বিষয় হয় আপুনি নিজেই ধৰক মানে চিনেমা জগতলৈ বা এই জগতখনলৈ আপুনি কেনেকে আহিল মানে আপুনি ঘৰত কৈছিলে যে তই গান চান গাই থাকচোন পেৰডি সিংগাৰ আছিলে যদি আপোনাৰ মনত আছে মনত পৰিছে হয় তাৰপিছত তেখেতে এক বছৰ মান মোক গান শিকালে গণেশগুৰিতে এখন স্কুলত মোক এডমিশ্যন দিয়াই দিলে মই ক্লাছিকেল কৰিলোঁ তাৰপিছত তেখেতৰ ডিব্ৰুগড়লৈ ট্ৰান্সফাৰ হ'ল আৰু স্কুলখনো প্ৰায় লাহে লাহে উঠি গ'ল গতিকে মই দুবছৰমান কৰাৰ পিছতে স্কুলখন উঠি গ'লগৈ আৰু সেই উঠি যোৱাই আৰু ঘৰতো তেওঁ বৰ বেছি এটা তেনেকুৱা হেৰি নাছিলে মই গান গাবই লাগিব বুলি কোনো কথা নাছিলে কোনোবাই কৈছিলে কাৰণে লগাই দিলে জইন মই কৰিলো আচলতে আপুনি গানৰ মানুহ আছিলে একচুৱেলি গানৰ মানুহ আছিলো মই বহুত দিন আপোনাৰ ষ্টেজ শ্ব' কৰিলো গানৰ পৰা গৈ গৈ আপোনাৰ মিউজিকতো ধৰিলো তাৰপিছত মই নিজকে নিজে ভাল পাবলৈ ললো এই বস্তুটো মানে এই বস্তু এই মানে এইখন সংসাৰ অলপ বেলেগ সংসাৰ ইয়াত সম্পূৰ্ণ ফ্ৰীডম আছে আৰু ফূৰ্তি আছে মানুহৰ মানসিকতাটো ইয়াত বুজি পায় আৰু যিবিলাক সাংস্কৃতিক কৰ্মী আছে তেখেতসকলৰ অন্তৰত যদি অভাৱ আছে দুখ কিন্তু নাই অভাৱ কিন্তু তাৰ মাজত লুকাই থাকে নিশ্চয় বহুতে হয়তো অনুভৱ কৰে আজিকালি অনুভৱ কৰে এতিয়া তেনেকুৱা হৈছেই আৰু এতিয়া লকডাউনে জুৰুলা কৰিছে সাংস্কৃতিক কৰ্মীসকলক কিন্তু সাংস্কৃতিক ক্ষেত্ৰখনত আচলতে সকলো কাম কাজ বন্ধ হৈ গৈছে যথেষ্ট জুৰুলা হৈছে আৰ্থিকভাৱে যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে কিন্তু আপুনি ঠিকেই কৈছে যে তাৰ মাজতো তেওঁলোক মানে যথেষ্ট চেষ্টা কৰে পজিটিভ হৈ থাকিবৰ কাৰণে এটা ধনাত্মক মন লৈ জীয়াই থাকে কাইলৈ ভাল হ'ব এনেকুৱা এটা অভাৱৰ মাজতো হাঁহি থাকে হয় হয় এই কথাখিনি শিল্পীৰ ভিতৰৰ যিখিনি মানে হাঁহিৰ আঁৰৰ চকুলো সেইখিনি আচলতে সহজে মানুহে দেখা নাপায় মই সেইটোৱে অনুৰোধ কৰিম আপোনাৰ এই অনুষ্ঠানটোৰ জৰিয়তে যে ৰাইজে শিল্পীসকলৰ অন্তৰখন বুজিবলৈ চেষ্টা কৰক তেওঁলোকে নিজকে আমোদ যোগোৱাৰ কাৰণে নিজকে প্ৰস্তুত কৰে দৰ্শকৰ মাজত তেওঁলোকে এটা আমোদৰ পাত্ৰ হৈ পেলাই উপস্থিত হয় গতিকে সেইসকল ব্যক্তিক ৰাইজে যদি মানে বুজে তেওঁলোকৰ কামক যদি আপোনাৰ উৎসাহিত কৰে তেতিয়াহ'লে তেওঁলোক সদায় উপকৃত হ'ব ঠিকেই আমি নিৰি নাইনতো আচলতে তেনেকুৱা এটা চেষ্টাই কৰিছোঁ যাতে আমি যাতে আমাৰ যিসকল শিল্পী আমি কিবা মানে সকলোৱে যাতে কাম কৰাৰ এক সুযোগ পায় আমি খুব সুন্দৰকৈ যাতে কিবা এটা বস্তু ৰাইজৰ ওচৰলৈকে লৈ যাব পাৰোঁ সেই এটা চেষ্টা আমি নিৰি নাইনত কৰিছোঁ হয় হয় এইটো মই শলাগিব লাগিব মই প্ৰথমতেই কৈছোঁ আপোনাৰ যিটো সাহস
এইটো আমি সবেই ভাবিব লাগিব কথাখন, কারণ আজি মই বিভিন্নজন ব্যক্তিকে লগ পাইছো, তাতে মহিলা মই পোৱা নাছিলো। প্ৰথমগৰাকী মহিলা সাহসী আপোনাক দেখিলো, যে সাংস্কৃতিক জগতত এনেকে পয়সা দলিয়াই নতুন ল'ৰা ছোৱালীক আনি পেলাই এখন আসন দিয়াৰ চেষ্টা কৰিছে, এইটো আমি সদায় শলাগিব লাগিব। না, আমাৰ অসমত আচলতে টেলেণ্টৰ অভাৱ নাই, মই সেই কথাটো সদায় অনুভৱ কৰোঁ, কিন্তু প্লেটফৰ্মৰ যথেষ্ট অভাৱ আছিল আৰু এতিয়াও আছে। আমি এটা সামান্য এটা মানে প্ৰচেষ্টাহে কৰিছোঁ আৰু এই প্ৰচেষ্টা সফল হ'ব, এই প্ৰচেষ্টা ডাঙৰ হ'ব, আমি ৰাইজৰ সঁহাৰি যদি আমি পাওঁ তেতিয়াহ'লে এই প্ৰচেষ্টাৰে হয়তো আমি বহুত ডাঙৰ ডাঙৰ কিছুমান আমাৰ প্লেনিং আছে, আঁচনি আছে, আমি যাতে আৰু ভাল ভাল কাম কৰিব পাৰোঁ, গতিকে আমি আগুৱাই যাব পাৰিম ৰাইজে মৰম কৰিলে। আপোনাৰ প্লিজ হেল্প মিত, এই আপোনাৰ মিষ্টিৰ বান্ধৱীৰ চৰিত্ৰত যিজনী ছোৱালী অভিনয় কৰিছিল তেওঁ ভাল অভিনয় কৰিছিল, ভাল লাগিছিল মোৰ। এটা এজন এজনী সহজ সৰল ছোৱালী বান্ধৱীক ভাল পায়, এটা তেওঁ কোন আছিল আৰু তেওঁ কেনেকৈ আহিলে? তেওঁ আছিল গীতাঞ্জলি, তেওঁ কোকৰাঝাৰৰ ছোৱালী। অ'কে, সিদিনাখন একেলগে দুজনী আহিছিলে। আচ্ছা, আৰু একেলগে দুজনী আহিছে, তেওঁলোক দুজনীক মই বহুত সময় বহাই থৈছোঁ, কথা পাতিবলৈ দিছোঁ। কথা পাতিবলৈ দিওঁতে মই গম পাইছোঁ দুইজনীৰে কথা তাৰমানে আপোনাৰ এজনীৰ টাফনেছটো আছে, এজনীৰ বৰ উইকনেছ এটা আছে, খুব ছফ্ট, একদম ছফ্ট। তাৰপিছত ভাবিলোঁ যে নাই, এইজনী এগ্ৰেছিভ হ'বই লাগিব আৰু এইজনীক ছফ্ট কেৰেক্টাৰ ৰাখিব লাগিব, কাৰণ কিয় তাইক মই যদি ভালকে শুনে, তাতেতো মই ডাইলগ ইনপুট কৰিছোঁ যে অলপমান কৈ দিওঁ, ৰাইজে অলপমান স্বাদটো পাব, মানে এনেকুৱা। গীতাঞ্জলিৰ মাকে কৈছে যে কৃষ্টি সৰি সৃষ্টি সৰি মিষ্টিনা মিষ্টিনা মিষ্টি মিষ্টি তুমি ধুনীয়া, গীতাঞ্জলিও ধুনীয়া, কিন্তু গীতাঞ্জলি মনৰ ধুনীয়া, এইখিনিয়ে মই কৈছোঁ, আৰু দীঘল আছে, এইখিনি। গতিকে ইয়াত এই দুটা বস্তুৱে সাঙোৰ আছে, প্ৰকৃততে মিষ্টিনা ধুনীয়াই আছিলে আৰু ইজনী ছোৱালী অলপ কম ধুনীয়া আছিলে। গতিকে ধুনীয়াৰো বহুত ডেফিনেশ্যন আছে, তাকে তাকে, এইজনী মা মনৰ ধুনীয়া, তাই দেখা ধুনীয়া, হয় হয়। তো আপোনালোকে তাই মই ভাল লাগিলে, মানে খুব সফট এজনী ছোৱালী, বান্ধৱীক ভাল পায়, তাই তাইৰো এটা মানে ইম্পৰ্টেণ্ট ৰোলে প্লে কৰিছে। আৰু এতিয়া আপোনালোকে কেনেকুৱা ধৰণৰ পৰিকল্পনা, কিবা এনেকুৱা আৰু কামৰ লগত জড়িত হৈ আছে নেকি? হয়, এতিয়া আমি বৰ্তমানটো কোভিড চিটুৱেশ্যনত আমি তেনেকৈ বৰ বিশেষ ফ্ৰীডমলি কাম কৰিব পৰা নাই, তথাপিও দুই এটা পৰিকল্পনা হাতত আছে। আমি কিছুমান শ্বৰ্ট ফিল্ম হাতত লৈছোঁ, দুই তিনিখনমান, তাৰপিছত ৱেব ছিৰিজ কৰিম বুলিও লৈছোঁ, আৰু ৱেব ছিৰিজৰ প্লেটফৰ্ম আমি এতিয়া বাছি লৈছোঁ নিৰ্ণায়। হয়, গতিকে তেখেতসকলে যদি আমাক মানে আগুৱাই নিব চেষ্টা কৰে, আমি আগুৱাই যাম আৰু ৰাইজক নতুন নতুন পৰিকল্পনাবিলাক আমি দেখুৱাবলৈ পাৰিম। হয়, ঠিকে, আমি আৰু নিৰ্ণায় আগুৱাই যাব, যদি দৰ্শকে লৈ যায়, সঁহাৰি দিয়ে, মৰম কৰে, তেতিয়াহে নিৰ্ণায় আগুৱাই যাব পাৰিব। হয়, গতিকে আমি নিৰ্ণায়ৰ ফালৰ পৰা বহুত পৰিকল্পনা লৈছোঁ আচলতে, কোভিড আৰু এই কৰোণাৰ যি মানে বিভীষিকাময় পৰিৱেশ, সেইকাৰণে আমিও কিছু থমকি ৰ'ব লগা হৈছে, কিছু অসুবিধা হৈছে আমাৰো কাম কাজ কৰাত, তথাপিতো আমি ৰাইজৰ ওচৰলৈ যেনেকৈ পাৰোঁ যাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে এতিয়া ধৰক এই যি প্লিজ হেল্প মিৰ যি এটা মানে পটভূমি, সেই পটভূমি মানে আপুনি আপুনি কি ক'ব, যে আমাৰ দৰ্শকক কি ক'ব, আমাৰ ৰাইজক আপুনি কি ক'ব, মানে আপোনাৰ ৱেব ছিৰিজখনৰ জৰিয়তেতো আপুনি কৈছেই সেইখিনি কথা, ৰাইজে বুজি সেইখন চালে বুজি পাবই, মানে আপুনি কি ক'ব বিচাৰিব? মানে একচুৱেলি অ' টি টি প্লেটফৰ্ম নিৰ্ণায়ন, গতিকে নিৰ্ণায়নত নতুন প্ৰতিভাক উলিয়াই মানে উলিয়াই অনাৰ কাৰণে চেষ্টা এটা মানে প্ৰচেষ্টা এটা, গতিকে নিৰ্ণায়নৰ ওচৰলৈ চব আহিব লাগে, গোটেইখিনি যিখিনি টেলেণ্টেড আছে, যাৰ প্ৰতিভা আছে অন্তৰত বা পৰিকল্পনা আছে সাংস্কৃতিক শিল্পী হিচাপে, তেওঁলোক আগবাঢ়ি আহিব লাগে, তেওঁলোকৰ প্ৰতিভাখিনি ইয়াত মুকলি কৰি দিবই লাগে, আৰু নিৰ্ণায়নৰ পৰা তেওঁলোকে এই প্লেটফৰ্মটো পাব মোৰ বিশ্বাস। আমি খুব আজি এই অনুষ্ঠানৰ জৰিয়তে আমি আগৰ অনুষ্ঠানতো এটা কথা ঘোষণা কৰিছিলোঁ, যে আমাৰ যথেষ্ট পৰিকল্পনা আছে, আমি নিৰ্ণায়ন এতিয়া মোবাইল ফোনত উপলব্ধ, আপোনালোকে এণ্ড্ৰইড হওক বা আইফোন হওক, নিৰ্ণায়ন এপটো ডাউনলোড কৰিব পাৰিব আৰু আপোনালোকে চাব পাৰিব আমাৰ কণ্টেণ্টবিলাক, আৰু আমি পৰিকল্পনা লৈছোঁ যাতে অতি শীঘ্ৰে আপোনালোকক টিভিৰ জৰিয়তেও আপোনালোকৰ ওচৰলৈকে আমি যাব পাৰোঁ। তাৰোপৰি নিৰ্ণায়নৰ আৰু কিছুমান পৰিকল্পনা আছে, এতিয়া আমি আগতেও কৈছোঁ যে আমি ৱেষ্ট বেংগলত আমাৰ যথেষ্ট কাম কাজ চলিছে, অসমতো আমি এটা গ্ৰেণ্ড লেভেলত আমি অডিশ্যন কৰিম, আমি খুব ডাঙৰকৈ এটা অডিশ্যন কৰিম,
আৰু সেই অডিশ্যনত আমাৰ যিমান মানে আমি এটা ৱৰ্কশ্বপো কৰাৰ প্লেনিং কৰি আছোঁ হেৰিয়ৰ কাৰণে, আমাৰ অভিনেতা অভিনেত্ৰীসকলৰ কাৰণে। সেই ৱৰ্কশ্বপ আৰু অডিশ্যনৰ যিসকল অভিনেতা অভিনেত্ৰী ছিলেক্টেড হ'ব, তেওঁলোকে নিৰি নাইনৰ সকলো প্ৰজেক্টতে আচলতে কাম কৰাৰ সুযোগ পাব। এনেধৰণৰ কিছুমান নতুন নতুন পৰিকল্পনা আমি লৈছোঁ, সেই পৰিকল্পনাবিলাক অতি শীঘ্ৰে আমি আপোনালোকৰ ওচৰলৈকে লৈ যাম। আৰু আমি আপোনালোক সকলোৰে পৰা পুনৰবাৰ সহায় সহযোগিতা কামনা কৰিলোঁ। আৰু নৱজ্যোতি ডেকা, আপুনি আমাৰ অনুষ্ঠানলৈ আহিলে আৰু প্লিজ হেল্প মিৰ দৰে এখন সুন্দৰ ৱেব ছিৰিজ আপুনি আমাক আমাৰ দৰ্শকসকলক উপহাৰ দিছে, আৰু ভৱিষ্যতেও ভাল ভাল কাম কৰি যাওক, আপোনালোকক শুভেচ্ছা জনালোঁ। আৰু আপোনালোকে যদি ভাল পাইছে প্লিজ হেল্প মি, তেতিয়াহ'লে প্লিজ হেল্প মি, আমাৰ ভোটিং ছিষ্টেম আছে এতিয়া ডিডি নাইনত, গতিকে যিসকলে ভাল পায় আপোনাৰ ফেন ফল মানে যিসকল আছে তেওঁলোকে যদি ভোট কৰে তেতিয়াহ'লে সি আপোনাৰ এটা মানে হেৰি কৰিব, সুযোগ এটা আপোনাক আৰু এডিশ্যন হ'ব। হয়, গতিকে আমি সকলোকে আগতেও কৈছোঁ, আগৰ অনুষ্ঠানবোৰতো এতিয়াও কওঁ যে আপোনালোকে ভাল পোৱা কণ্টেণ্টটো ভোট কৰিব। আৰু আমাৰ আজিৰ অনুষ্ঠান চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ। আৰু আমাৰ আগৰ যিসকল যিবিলাক এপিছ'ডছ আছিল ফ্ৰাইডে ফ'কাছৰ, ইতিমধ্যে আমাৰ ইউটিউব চেনেলত উপলব্ধ হৈ আছে, সেইবিলাকো চাবলৈ আপোনালোকক অনুৰোধ জনাইছোঁ। গতিকে আজিৰ এই অনুষ্ঠানৰ পৰা আমি ইমানতে বিদায় মাগিছোঁ। নমস্কাৰ, ধন্যবাদ।